এনেই অলপ গাঁৱৰ পৰিৱেশ দেখুৱাব কাৰণে চেষ্টা কৰিছোঁ আপোনালোকক। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব। গাঁৱত মানে পানী, বৰষুণৰ পানী বাঢ়ি গৈছে, সেইটোৰ কাৰণে এনেই ভিজিট কৰিবলৈ গৈছিলোঁ আৰু মাছ মৰা ঠাই চাবৰ কাৰণে গৈছিলোঁ। তাৰ কাৰণে আপোনাৰ ভিডিঅ'টো চাই দেখুৱাব, সৰু হয়। এইখিনিতে দেখা গৈছে গাঁৱৰ মাজত নাও বনাই থৈ দিছিল। আমি নৰখিলোঁ, আপোনালোকক দেখুৱাব পাৰিলোঁ হয়। নেক্সট টাইম মই দেখাই দিম গোটেইখিনি ডিটেইলছ আৰু নাও উঠিবলৈ দেখাই দিম, আৰু মই নিজে নাও চলাম নেক্সট টাইম। আপোনালোকে এই ভাল পালে ভিডিঅ'টো লাইক কৰিব। ইয়াৰ পৰা গৈ আছোঁ, কিমান দূৰ পাওঁ অচিনাকি ঠাই, তাৰ কাৰণে এইখন এখন নাও। গৈ আছোঁ, এজন ভাইটি লৈ আহিছোঁ গাঁৱৰে, অলপ চিনি পায়, সিও বেছিকৈ চিনি নাপায় ঠাই, তাৰ কাৰণে আহিছিলোঁ। ইয়াতে এইবোৰে ঠাই চাবলৈ আহিছে, বেলেগৰ নহয় বাহিৰৰ। এইখিনিৰ পৰা আৰু ৰাস্তা নাই।